মই মোৰ কিহৰ কাৰণে পদত্যাগ কৰিছিলোঁ কিছু নীতিগত কথা সাংবিধানিক আমাৰ সংবিধানৰ আধাৰত মই কিছু কথা লৈ পেলাই মই ৰাইজৰ ওচৰত আহিছিলোঁ আপোনালোকৰ যোগেদি কিন্তু অকস্মাত মই গম পালোঁ নৱেম্বৰ 3 তাৰিখে কেন্দ্ৰীয় কাৰ্যনিৰ্বাহক হ'ল অসম ছাত্ৰ সংঘৰ যি কেন্দ্ৰীয় কাৰ্যনিৰ্বাহক হ'ল তাতে তেওঁলোকে এটা সিদ্ধান্ত দেখা পালোঁ মই বাতৰি কাকত মাধ্যমৰ যোগেৰে মই দেখা পালোঁ যে তেওঁলোকে মোক হেনো এক্সপেল কৰিছিল বৰ হাস্যকৰ কথা যিজন ব্যক্তিয়ে আগতে একমাহ আগতে পদত্যাগ কৰিছে তেওঁলোকে একমাহ পিছত তেওঁলোকে মোক যি অপমান কৰিলে এই অপমানৰ কাৰণে মই ন্যায়ালয়ৰ ওচৰ চাপিছোঁ আৰু ন্যায়ালয়ৰ ওচৰ চাপি মই যিহেতু মোৰ যি ভাৱমূৰ্তি সমাজত এই মোৰ ভাৱমূৰ্তি বিনষ্ট কৰাৰ কাৰণে যি তেওঁলোকে ষড়যন্ত্ৰ ৰচিলে মই তাৰ কাৰণে আদালতৰ ওচৰ চাপিছোঁ আৰু মই মহামান্য আদালতৰ সন্মুখত মই ন্যায় বিচাৰি আবেদন কৰাৰ লগতে মোৰ যি তেওঁলোকে ভাৱমূৰ্তি নষ্ট কৰিছে ইয়াৰ ক্ষতিপূৰণ হিচাপে মই 1 কোটি টকা মানহানি গোচৰ ডিফেমেশ্যন কেছ মই তেওঁলোকৰ এগেইনষ্ট ফাইল কৰিছোঁ প্ৰতিবন্ধৰ নামত প্ৰতিবাদ হৈছে কিন্তু টোল গেট বন্ধ হোৱা নাই কিয় বন্ধ কৰিব পৰা নাই বৃহৎ নদী বান্ধৰ ক্ষেত্ৰত যদি প্ৰতিবাদ হয় কিন্তু টোল গেট কিয় বন্ধ কৰিব পৰা নাই কিন্তু যিবিলাক মানুহ সততাৰে কাম কৰে তেওঁলোকে তেওঁলোকৰ ওপৰত ব্যৱস্থা গ্ৰহণ কৰে মই সেইকাৰণে গোটেই কথাখিনি সামগ্ৰিকভাৱে মই ন্যায়ালয়ৰ ওচৰত দ্বাৰস্থ হৈছোঁ আৰু ন্যায়ালয়ে মোক সুবিচাৰ দিব বুলি মই আশা ৰাখিছোঁ চাওক তাৰপৰা আপোনালোকে বুজি চাওক টোল গেট কিয় বন্ধ কৰিব পৰা নাই বৃহৎ নদী বান্ধৰ ক্ষেত্ৰত যদি বাধা নিষেধাজ্ঞ হৈছে আজিলৈ বৃহৎ নদী বান্ধ হ'ব পৰা নাই টোল গেট কেনেকৈ হৈ আছে টোল গেটটো হৈ আছে অসমৰ জনসাধাৰণ গুৱাহাটীবাসী ৰাইজেতো অতিষ্ঠ হৈছে কিয় তেওঁলোকে বন্ধ কৰিব পৰা নাই ইয়াৰ নেপথ্যত আঁৰত কি আছে আপোনালোকে নিজে চাওক মইতো এইটো মোৰ তথ্য নহয় এইটো চৰকাৰী তথ্য চৰকাৰী তথ্যত কেনেকৈ আছোঁ নেতৃত্ব কেনেকৈ তাতে সোমাই আছে এইটো মোৰ তথ্য নহয় এইটো চৰকাৰী তথ্য গুৱাহাটী ছাত্ৰসন্থাই এতিয়াৰ আধাৰত টোল গেট নপৰে এইটো অন্ত ডিমৰিয়াত পৰে সেইকাৰণে আমাৰ যিখিনি কৰণীয় আছে আমি কৈছোঁ আৰু ইয়াৰ ক্ষেত্ৰত মই সংবাদ মাধ্যমে মোৰ প্ৰতিক্ৰিয়াও লৈছিলোঁ আৰু মই প্ৰতিক্ৰিয়াও ব্যক্ত কৰিছিলোঁ যে আমি এইটো বিৰোধিতা কৰিছোঁ মই তেতিয়া কৈছোঁ আপুনি যদি ভালকৈ চাই সংবাদ মাধ্যমে মোৰ প্ৰতিক্ৰিয়া লৈছিলোঁ আৰু মই প্ৰতিক্ৰিয়া ব্যক্তও কৰিছোঁ অকল এইবুলি নহয় বিভিন্ন বিষয় আছে আপুনি সংবাদ মাধ্যমত যি বাতৰি পৰিৱেশন হৈছে বিভিন্ন বিষয় হৈছে আজিলৈ তেওঁলোকেতো কোনো ধৰণৰ কথা হোৱা নাই যোনে তৈলমৰ্দন কৰিব পাৰে তেওঁলোকে ৰক্ষণাবেক্ষণ দিছিল ডক্টৰ সমুজল কুমাৰ ভট্টাচাৰ্যক আমি শ্ৰদ্ধা কৰোঁ আৰু আপুনি যদি চাই কদু গুৱাহাটী ছাত্ৰ সন্থাত আপোনালোকৰ সন্মুখত তেওঁলোকে বক্তব্য দিছিলে তেওঁ বক্তব্য দিছিলে আৰু তেওঁ কি কৈছিলে সদ্য পদত্যাগী বুলি কৈছিলে কিন্তু সভাপতি সম্পাদকে তেখেতৰ মান ৰাখিলে নেকি আপুনি যদি ভালকৈ চাই তেওঁৰ বক্তব্যখিনি আপুনি চালেও গম পাব আপোনালোকে যদি ভালকৈ চাই তেওঁৰ বক্তব্যখিনি চালে গম পাব তেওঁৰ যিখিনি বক্তব্য আছিল সেই বক্তব্যখিনি তেওঁলোকে সন্মান দিলে নেকি তেওঁলোকেতো সন্মান নিদিলে মই যিখিনি আপোনালোকে চাওক যিখিনি আপোনালোকৰ তথ্য আছে সেই তথ্যৰ আধাৰতেই হ'ব